নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিঅলৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 9 জুলাই আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত যৌতুকৰ বাবে পাখণ্ড স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক। হয়, এই মুহূৰ্তত জনাইছোঁ এক চাঞ্চল্যকৰ খবৰ তথা এটা ভয়ংকৰ খবৰ। ৰাজ্যত পুনৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ এক ভয়াৱহ হত্যাকাণ্ডৰ ঘটনা। পুনৰ এবাৰ যৌতুকৰ বাবে পাখণ্ড স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক। দক্ষিণ কামৰূপৰ কলসীকাষ গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ, এই ভয়াৱহ, এই নিৰ্দয়ী হত্যাকাণ্ড। উল্লেখযোগ্য যে পাখণ্ড লালচান আলীয়ে বিয়াৰ পিছৰে পৰাই পত্নীক যৌতুক বিচাৰি অত্যাচাৰ চলাই আছিল আৰু অৱশেষতে যৌতুকৰ বাবে পাখণ্ড স্বামীয়ে হত্যা কৰে নিজৰ পত্নীক। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা আপুনি জীৱনদায়ী ঔষধ কিনাৰ আগতে সাৱধান হ'ব লাগিব। হয়, এই মুহূৰ্তত জনাইছোঁ এক গুৰুত্বপূৰ্ণ, এটা জানিবলগীয়া খবৰ। ঔষধ ক্ৰয় কৰোঁতে আপুনি অতিকৈ সাৱধান হওক এতিয়াৰে পৰা, কিয়নো ৰাজ্যত চলি আছে ভেজাল ঔষধৰ কলা বজাৰ। অসাধু চক্ৰই এতিয়া জীৱনদায়ী ঔষধৰ নামত চলাইছে ৰমৰমীয়া বেহা। কেমিষ্ট এণ্ড ড্ৰাগিষ্ট এছ'চিয়েশ্যন অৱ আছামৰ চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে। দিল্লী, আগ্ৰা, পাটনা আৰু ইন্দোৰৰ লগতে কানপুৰৰ পৰা অসমলৈ আহিছে নিম্নমানৰ ঔষধ, গতিকে ঔষধ ক্ৰয় কৰোঁতে আপুনি সাৱধান হওক। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী এটা বিগ ব্ৰেকিং নিউজ। আপুনি প্ৰতিমাহে 2750 টকাকৈ লাভ কৰিব চৰকাৰৰ ফালৰ পৰা। এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ, এটা ভাল খবৰ। বিয়া নকৰা লোকসকলক মাহিলী লাভ কৰিব 2750 টকাকৈ পেঞ্চন। 45 বছৰ হ'লেই অবিবাহিত পুৰুষ আৰু মহিলাই লাভ কৰিব চৰকাৰৰ ফালৰ পৰা এই ধনৰাশি। 45 বছৰৰ পৰা 60 বছৰৰ লোকে লাভ কৰিব 2750 টকাকৈ লাভ কৰিব। অবিবাহিত লোকসকলৰ বাবে এই মুহূৰ্তত ডাঙৰ ঘোষণা কৰিছে হাৰিয়ানাৰ চৰকাৰে। সৰ্বমুঠ 180,000 লাখতকৈ কম উপাৰ্জনকাৰী লোককহে এই আঁচনিৰ ধনৰাশি প্ৰদান কৰা হ'ব। বিয়া নকৰা লোকসকলক মাহিলী 2750 টকাকৈ লাভ কৰিব চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হ'ব। আজি আমাৰ পৰৱৰ্তী খবৰটি শিক্ষা বিভাগৰ সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত শিক্ষকসকলৰ বাবে চৰকাৰে জাৰি কৰিছে 26টাকৈ নতুন নিৰ্দেশনা। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, ৰাজ্য চৰকাৰৰ নতুন স্কুল ৰুল। বিদ্যালয় পৰিচালনাৰ বাবে যুগুত কৰা হৈছে 26টাকৈ নতুন নিৰ্দেশনা। ইতিমধ্যে কেবিনেটে অনুমোদন জনাইছিলেই এই নতুন ৰুলকেইটা ৰুল বুকত। চৰকাৰী বিদ্যালয়ত পাঠদানৰ সময়ত শিক্ষাৰ্থীয়ে অংশ ল'ব নোৱাৰিব ধৰ্ণা, বিক্ষোভ, প্ৰতিবাদত। ধৰ্ণা প্ৰতিবাদৰ বাবে কোনো প্ৰধান শিক্ষকে দিব নোৱাৰিব ছুটীৰ অনুমতি। লগতে চৰকাৰী শিক্ষকেও ল'ব নোৱাৰিব কোনো ধৰণৰ টিউচন। প্ৰধান শিক্ষকেও বিদ্যালয়ত কৰিব লাগিব শিক্ষাদান। বিদ্যালয়ৰ চৌহদত সভা সমিতি বা অনুষ্ঠিত অনুষ্ঠান কৰিবলৈ হ'লে শিক্ষকে দিব নোৱাৰিব কোনো ধৰণৰ অনুমতি। ঊৰ্ধ্বতম কৰ্তৃপক্ষইহে বিবেচনা কৰি এই সন্দৰ্ভত অনুমতি দিব পাৰিব। সামাজিক মাধ্যমত কোনো আপত্তিজনক মন্তব্য কৰিব নোৱাৰিব শিক্ষকসকলে। পৰিয়াল, চিনাকি লোক কোনো দল সংগঠনক ব্যৱহাৰৰ বাবে নিব নোৱাৰিব স্কুলৰ ডেস্ক বেঞ্চ বা চেয়াৰ টেবুল। শৃংখলাভাৱে সম্পূৰ্ণ সময়সূচী মানি চলিব লাগিব শিক্ষকসকলে। আৰু যদি কোনোবাই নিয়ম উলংঘা কৰে তেন্তে জবাবদায়ী হ'ব লাগিব শিক্ষকৰ, সেই বিদ্যালয়খনৰ প্ৰধান শিক্ষক। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত ভয়াৱহ বিপদৰ দিশে মানৱ জাতি। হয়, আপুনি সাৱধান হওক, কিয়নো এই মুহূৰ্তত জনাইছোঁ আগন্তুক 5 বছৰত অতি ভয়াৱহ হ'ব পাৰে বিশ্ববাসীৰ বাবে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জাৰি কৰা হৈছে এটা সতৰ্কবাণী।
সংঘটিত হ'ব পাৰে ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ। ৰাষ্ট্ৰসংঘই জাৰি কৰিছে এই সতৰ্কবাণী। এই সতৰ্কবাণীৰ জৰিয়তে আগন্তুক 5 বছৰ অতি ভয়াৱহ হ'ব পাৰে বিশ্ববাসীৰ বাবে। আগন্তুক 5 বছৰৰ ভিতৰত হয়তো সংঘটিত হ'ব পাৰে ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ। এই প্ৰাকৃতিক দুৰ্যোগ যিকোনো ধৰণৰ হ'ব পাৰে। এয়া কোনো ধৰণৰ ভয় খুৱাবলগীয়া খবৰ নহয়, এয়া কেৱল মাত্ৰ এটা সতৰ্কবাণীহে। এই মুহূৰ্তত জনাইছোঁ আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ। কোন কোন জিলাত হ'ব ভয়ংকৰ পৰিমাণে বৰষুণ সবিস্তাৰে জনাম আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, আগন্তুক 4 দিনত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই এই মুহূৰ্তত জাৰি কৰিছে এই আগজাননী। অসমৰ কোন কোন জিলাত হ'ব এই বৰষুণ? গোৱালপাৰা, দক্ষিণ শালমাৰা, মানকাছাৰ, ধুবুৰী আৰু বঙাইগাঁৱৰ লগতে কোকৰাঝাৰত হ'ব বৰষুণ। ইয়াৰ লগতে নলবাৰী, বাক্সা, বৰপেটা আৰু চিৰাঙতো, লগতে নগাঁৱতো হ'ব ধাৰাসাৰ বৰষুণ। ঠিক একেদৰে কামৰূপ, শোণিতপুৰ, দৰং আৰু মৰিগাঁৱৰ লগতে গোলাঘাটতো হ'ব বৰষুণ। অসমৰ লগতে উত্তৰ প্ৰদেশৰো কেইবাখনো ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰে বতৰ বিজ্ঞান কেন্দ্ৰই। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ তথা এটা ভাল খবৰ, কিয়নো এই মুহূৰ্তত ৰন্ধন গেছ চিলিণ্ডাৰ কিনিবলৈ আপোনাক টকা দিব চৰকাৰে। এই টকা কোনে আৰু কেনেকৈ লাভ কৰিব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ, গেছ চিলিণ্ডাৰ কিনিবলৈ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ধন। এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা বৃহৎ ঘোষণা, 27 লাখ পৰিয়ালে গেছ চিলিণ্ডাৰ কিনিবলৈ 150 কৈ টকা দিব চৰকাৰে, যাৰ বাবে বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, 1400 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা। 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে। গেছ চিলিণ্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকাকৈ দিব আপোনাক চৰকাৰে। আপোনালোক সকলোৱে ইতিমধ্যে এই খবৰ গম পাইছে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আপুনি 1000 টকা দিলেহে আপুনি লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। হয়, আপুনি ঠিকেই শুনিছে, 1000 টকা দিয়ে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন, অন্যথা আপুনি ধন লাভৰ পৰা বঞ্চিত হ'ব। দলগাঁৱতে অৰুণোদয় আঁচনি প্ৰদানৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত কৰা হৈছে। দৰিদ্ৰ লোকক ধন দিয়াৰ পৰিৱৰ্তে ধনী লোকৰ নাম অন্তৰ্ভুক্ত কৰাৰ গুৰুতৰ অভিযোগ আহি পৰিছে। অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত বিলপাৰ গাঁৱৰ একাংশ দৰিদ্ৰ মহিলাৰ নাম। হিতাধিকাৰী বাছনিৰ সংঘটিত দুৰ্নীতিৰ তদন্ত কৰিবলৈ চৰকাৰক দাবী কৰিছে ভুক্তভোগী মহিলাসকলে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ডাঙৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এইবাৰ চালানী মাছ খাই প্ৰাণ হেৰুৱালে এগৰাকী মহিলাই। কেৱল মহিলাই নহয়, ইয়াৰ লগতে এতিয়া অসুস্থ হৈ আছে 100+ পুৰুষ আৰু মহিলা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, আদ্যশ্ৰদ্ধাত বিতৰণ কৰা ভজা মাছ খাই অসুস্থ হৈ পৰিল বহু লোক। গোৱালপাৰা জিলাৰ ধূপধৰাৰ মাৰিয়ামপুৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ। এইবাৰ ধুবুৰী জিলাৰ পৰিষদৰ কাৰ্যালয় পৰিণত হ'ল বিবাহ ভৱনলৈ। এই মুহূৰ্তত জনাইছোঁ এটা আজব তথা এটা ব্ৰেকিং নিউজ, চৰকাৰী কাৰ্যালয় পৰিণত হ'ল বিবাহ ভৱনলৈ। কেৱল মাত্ৰ 2000 টকা